उरुखा बजार परा जूनियर जुबिन खारी की पुवार रोदाली देखिले तुमालोई मोर मनते परे बुकु रुखा हिम होई थाके कि जानी तुमाते गुलिब पारे जनमे जनमे पुजिसु तुमाक खाली की पुवार रोदाली देखिले तुमालोई मोर मनते परे सामाजिक माध्यमत गीत गाय चर्चात संदीप किन्तु एगराकी संदीपर कहानी आपनाकु सुई जाब এইটো সঞ্জীৱৰ ঘৰ এই ভঙা পজাটোৰ পৰা এতিয়া সপোনৰ বাদ পুলিছে সঞ্জীৱে সঞ্জীৱৰ গীত শুনিলে আপোনাৰ হয়তো হৃদয়খন হাত পৰিব উভতি সুবা ধুলি ওৰিবাতে ধুলি হৈ হৈ উৰিব জীৱনী উজুতি খুবা উচু পৰিবোৰে ছবি হৈ হৈ কবহি কাহিনী সময়তে খুটি সুততে সুহুৰি সুৰুঙৰে সৰু কিশোৰী উভতি চোৱা ধুলি উৰিবতে ধুলি হৈ হৈ উৰিব জীৱনী ধন্যবাদ জুবিন গাৰ্গক গুৰু হিচাপে মানি আৰম্ভ কৰিছিল সংগীতৰ যাত্ৰা সংগীতৰ কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই এগৰাকী সঞ্জীৱে কেৱল মাত্ৰ মোবাইলতে শুনি গান শিকিছিল সঞ্জীৱে সঞ্জীৱৰ পিতৃয়ে পাণ তামোলৰ দোকান দিয়ে পাণ তামোলৰ দোকান আৰু মাত্ৰ কিছু খেতি কৰিয়েই পৰিয়াল পোহপাল দি ৰাখিছে সঞ্জীৱৰ পিতৃয়ে স্নাতক তৃতীয় বৰ্ষৰ ছাত্ৰ সঞ্জীৱ স্নাতক তৃতীয় বৰ্ষৰ সঞ্জীৱে এই পঢ়া টেবুলখনৰ পৰাই আৰম্ভ কৰিছে তেওঁৰ অধ্যয়নৰ যাত্ৰা উৰুখা পজা আৰু এই উৰুখা পজাটোৰ পৰাই জগত জিনাৰ এতিয়া সপোন দেখিছে এইগৰাকী মেধাৱী ছাত্ৰ সঞ্জীৱে মৰিগাঁৱৰ মিকিৰ ভেটাৰ ফুলাইবাৰী আমতলাৰ এইগৰাকী সঞ্জীৱ বৰাৰ পিতৃয়ে এনেদৰে ব্যস্ত হৈ পৰে পথাৰত পথাৰৰ সমান্তৰালভাৱে পাণ তামোলৰ দোকানখনো চলাই গৈছে পিতৃয়ে মাত্ৰ কেইটামান দিনৰ পূৰ্বে সামাজিক মাধ্যমত এটা বিশেষ ভিডিঅ' ভাইৰেল হৈ পৰিছিল সঞ্জীৱৰ মই খুব পদ নাই বুকুখন বিষাইছে গাৰিতি আৰু এই ভিডিঅ'টো ভাইৰেল হৈ পৰাৰ পাছতে এতিয়া ৰাজ্যজুৰি চৰ্চিত হৈ পৰিছে মৰিগাঁৱৰ সঞ্জীৱ কেৱল জুবিন গাৰ্গেই নহয় সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰো জনপ্ৰিয় গীত গালে সঞ্জীৱে নিয়ৰৰে ফুল এপাহ ফুৰিল এপাহ ফুৰিল কেলি নিয়ৰৰে ফুল এপাহ ফুৰিল এপাহ ফুৰিল কেলি জেৰি যাই বলাকাই জেৰি যাই বলাকাই মেঘ কাগজতে নেদেখ দেখ তৰি নিয়ৰৰে ফুল এপাহ ফুৰিল এপাহ ফুৰিল কেলি ধন্যবাদ ভূপেন হাজৰিকা জুবিন গাৰ্গৰ সমান্তৰালভাৱে নীলাকাশৰো জনপ্ৰিয় গীত আওৰালে সঞ্জীৱে পাহাৰীয়া মই শুভয়ামৰে তই পাহাৰীয়া মই শুভয়ামৰে তই পাহাৰী কৰি যাত যৌৱন দুপৰীয়া মাৰিলি প্ৰেমৰ কিৰণী
সুন্দৰ কণ্ঠৰ অধিকাৰী জুনিয়ৰ জুবিন হিচাপে পৰিচিত সঞ্জীৱে কৈ গ'ল মনৰ কথা। হয়, জুনিয়ৰ জুবিন বুলি কয় আৰু এনেকৈ নালাগে যে মই জুনিয়ৰ জুবিন বুলি নালাগে, তো মই নিজৰ হৈ থাকিব বিচাৰোঁ, নিজস্ববিলাক বস্তু এটা লাগে। প্ৰিয় গায়ক জুবিন গাৰ্গক গুৰু হিচাপে মানি লৈছে যদিও এবাৰ ওচৰৰ পৰা লগ পোৱাৰ আশা পুহি ৰাখিছে সঞ্জীৱে। ভৱিষ্যতে এজন গায়ক হোৱাৰো সপোন পুহি ৰাখিছে জুনিয়ৰ জুবিন হিচাপে খ্যাত সঞ্জীৱে। মোবাইলত চাওঁ আৰু শুনো, তেনেকৈ প্ৰেক্টিছ কৰি আছোঁ। প্ৰিয় ছিংগাৰ জুবিন গাৰ্গে হয় মোৰ, আৰু মোৰ গুৰু হিচাপে মানি লৈছোঁ তেখেতক। প্ৰথম মই জুবিন গাৰ্গক অনুৰোধ জনাইছোঁ যাতে তেখেতে মই তেখেতক লগ পাব বিচাৰিছোঁ, তেখেতক এদিন দেখা নাই ওচৰৰ পৰা, আৰু আশীৰ্বাদ ল'ব বিচাৰিছোঁ তেখেতৰ পৰা। হয়, মোৰ ছিংগাৰ হ'ব মন আছে, সপোন হয় যাতে অসমবাসী ৰাইজে যাতে মোক আগবাঢ়ি লৈ যায়, ইমানখিনি আৰু। কিন্তু এতিয়া অৰ্থনৈতিক দুৰৱস্থাই বাধাৰ পাচিৰ হৈ থিয় দিছে সঞ্জীৱৰ সপোনত। এই উৰুখা প্ৰজাতোৰ পৰাই জীৱন চিনাৰ সপোন দেখা সঞ্জীৱক আগবঢ়াই নিবলৈ লাগে আপোনাৰ মোৰ অকণমান সাহস আৰু প্ৰেৰণা। হৃদয়বান লোকে যদি সঞ্জীৱক অকণমান সাহস আৰু প্ৰেৰণা দিয়ে, নিশ্চিতভাৱে এগৰাকী প্ৰতিভাৱান যুৱক আগুৱাই যাব, আৰু সেয়াও আশা কৰে সঞ্জীৱে। মৰিগাঁৱৰ পৰা কিশোৰ ডেকাৰাজৰ প্ৰতিবেদন, টাইম 8।